চাওঁতে চাওঁতে আকৌ আহি পালেহি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু। অসমৰ প্ৰান্তে প্ৰান্তে বিহুটিক আদৰৰ বাবে চলিছে ব্যাপক আয়োজন। ঢোল পেপাৰ শব্দত মুখৰিত হৈছে বিভিন্ন প্ৰান্ত। এনে সময়তে ম'হৰ শিঙৰ পেপা প্ৰস্তুত কৰা দিনে নিশাই ব্যস্ত হৈ পৰিছে চৰাইদেউ জিলাৰ মৰাণৰ খোকামৰা গাঁৱৰ দুজন চহা কৃষক ৰবীন ভৰালী আৰু ৰাছেল লেখাৰু নামৰ এই ব্যক্তি দুজন এতিয়া ব্যস্ত। বিগত কেইবাবছৰো ধৰি ম'হৰ শিঙৰ পেপা প্ৰস্তুত কৰাত ব্যস্ত এই দুই ব্যক্তিয়ে বিভিন্ন বিহু হুঁচৰি দলৰ অৰ্ডাৰ অনুসৰি অৰ্ধ শতাধিক পেপাপ নিৰ্মাণত দিনে নিশাই ব্যস্ত হৈ পৰিছে। বিভিন্ন উৎসৰ পৰা ম'হৰ শিং সংগ্ৰহ কৰি ৰবীন ভৰালী আৰু ৰাছেল লেখাৰুৱে প্ৰস্তুত কৰিছে একক আৰু জুৰীয়া পেপা। এনেদৰে প্ৰস্তুত কৰা পেপা বিক্ৰী কৰি দুয়ো আৰ্থিকভাৱে স্বাৱলম্বী হবলৈ সক্ষম হৈছে। ইতিমধ্যে অসমৰ বিভিন্ন অঞ্চলৰ বিহু দলে পেপাৰ কাৰণে ৰবীন ভৰালী আৰু ৰাছেল লেখাৰুক যোগাযোগ কৰা বুলি জনাইছে। এতিয়া একেৰাহে বুলি ক'বলৈ গ'লে একেৰাহে তিনি বছৰ হৈছে, কিন্তু বনাবলৈ বা বজাবলৈ প্ৰায় 25-28 বছৰ হ'ল। আপোনাৰ প্ৰায় হাইস্কুলত পঢ়ি থকাৰ পৰাই মই বনাবলৈ প্ৰথম ট্ৰাই কৰিছিলোঁ। তাৰপৰা তেতিয়া বনালোঁ, বনাই পানি মাজতে এৰিলোঁ আকৌ এই লকডাউনৰ মোৰ ভৰিটো আপোনাৰ দুৰ্ঘটনাত বেয়া হোৱাৰ পৰা বহি দিবলগীয়া হ'লে বহি পানি এই বহি কাম কৰাতে আজি এতিয়া চিৰিয়েলি তিনি বছৰ লাগি আছোঁ আৰু। এইবুলি 100 টাৰ্গেট লৈছোঁ, এতিয়ালৈকে প্ৰায় আপোনাৰ 30টামান 95% হৈছে, তাৰপৰা 30টামান আপোনাৰ 70% হৈছে, তাৰপৰা আপোনাৰ এইখিনি প্ৰায় 50-50 হৈ আছে আৰু। এটা পেপাৰত মানে চিংগুলটো আপোনাৰ 8,000-6,000 মানে 6,000 পৰা ষ্টাৰ্ট চিংগুলটো, তাৰপৰা ডাবুলটো আপোনাৰ প্ৰায় এইটো পিতল লগালে এক্সট্ৰা বাঢ়ি যায়, পিতল নলগালে আপোনাৰ প্ৰায় 13 পৰা ষ্টাৰ্ট, 13 পৰা আপোনাৰ 18-20লৈকে হয় কোৱালিটি লৈ। উচিত মূল্য পাওঁ, যিকেইজনে পেপাৰ আপোনাৰ বিষয়ে জানে বা বুজে তেওঁলোকে কি কয় বাৰ্গেটিং নকৰে, কিন্তু আজিকালি এচামে কিন্তু এই বস্তুটোতো বাৰ্গেটিং কৰে, তেতিয়া অকণমান দুখ লাগে যে অসমীয়া হয় অসমীয়া বাদ্য পেপাৰ বাদ্যটো বজোৱা মানুহ আজিকালি নাই, এই বনোৱা মানুহ পাবলৈ নাই, কিন্তু আমি বোলো হেৰি কওঁ, কিন্তু তেতিয়াও যেতিয়া বাৰ্গেটিং কৰে ক'বলৈ একো নাই, কিন্তু মনতে অকণমান দুখ লাগে। শ্ৰী ফাৰ্নিচাৰ, ঘৰৰ প্ৰয়োজনীয় গুণগত ফাৰ্নিচাৰ সামগ্ৰীৰ একমাত্ৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনাৰ ঘৰৰ নিত্য প্ৰয়োজনীয় বিভিন্ন ষ্টাইলৰ বিছনা, চোফা, ডাইনিং, শ্ব'কেছ আদিকে ধৰি সকলো প্ৰয়োজনীয় সামগ্ৰী আমাৰ ইয়াত উপলব্ধ। দেৰি নকৰিব, আজিয়েই আহক আৰু ক্ৰয় কৰি লৈ যাওক আপোনাৰ লাগতিয়াল ফাৰ্নিচাৰ। আমাৰ ঠিকনা শ্ৰী ফাৰ্নিচাৰ, বিজি ৰোড, নিউ বালিবাগ, যোৰহাট। আমাৰ ফোন নাম্বাৰ 9854006504, 9854096512। ডিব্ৰুগড় জিলা বগীবিল তিনিচুকীয়া বাইপাছৰ দাঁতিৰ মইনাবাৰী নামে অঞ্চলত 2019 বৰ্ষতে স্থাপিত কৰা হৈছিল অক্ষয় চিৰ্দি চাইধাম। প্ৰতি গুৰুবাৰে পূজা অৰ্চনা আৰতিৰে সেৱা আগবঢ়োৱা হয় এই অক্ষয় চিৰ্দি চাইধাম। এই ধামত আছে হোম যজ্ঞাদি কৰাৰো ব্যৱস্থা। বিভিন্ন প্ৰান্তৰ ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া অক্ষয় চিৰ্দি চাইধাম। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ, বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল
আসাম প্যারামেডিকেল এন্ড নার্সিং ইনস্টিটিউট। ইচ্ছুক ছাত্র ছাত্রীর নির্বাচিত করা বিষয়সমূহ উন্নত মানের পাঠদানের ব্যবস্থা করা হয়েছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্রিত বিশেষজ্ঞর দ্বারা পাঠদান দিয়ার লগতে অনলাইন পাঠদানেরও ব্যবস্থা আছে। আমার প্যারামেডিকেল পাঠ্যক্রম সমূহ হয়েছে DMLT 2 বছর, BMLT 3 বছর, BSc MLT 3 বছর, নার্সিং অ্যাসিস্ট্যান্ট 1 বছর, নার্সিং সুপারভাইজার 1 বছর, ডিপ্লোমা ইন ফিজিওথেরাপি টেকনিশিয়ান 2 বছর, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটার বিষয়ক শিক্ষারও ব্যবস্থা করা হয়েছে।